হেল্ল' কিটছ আজি আমি পঢ়িম লেচন নম্বৰ থ্ৰী সেইটো হৈছে হুঁচৰিকাৰ যুগ চ' মোৰ তোমালোকে বুকখন উলিয়াই লোৱা আৰু মই যেনেকৈ ৰিডিং কৰিছোঁ তোমালোকে তোমালোকে তেনেকৈ ৰিডিং কৰিবা অ'কে চ' বুকখন উলিয়াই লোৱা চোৱা কট হুঁচৰিকাৰে কি খট হুঁচৰিকাৰে খি পথ হুঁচৰিকাৰে পি তেন্ত সৎ হুঁচৰিকাৰে সি লত হুঁচৰিকাৰে লি খট হুঁচৰিকাৰে খি হুঁচৰিকাৰডাল মনত ৰাখিবা সদায় আখৰৰ কোনফালে বহে সোঁফালে বহে হা এইটো কথা সদায় মনত ৰাখিবা যে আমাৰ আখৰৰ সোঁফালে আমি হুঁচৰিকাৰডাল দিব লাগে এইটো বস্তু মনত ৰাখিবা জুইতে আমি পঢ়ি যাম এইকেইটা চ প্ৰথম চত প্ৰথম চত আকাৰে চাহ কট হুঁচৰিকাৰে কি চাকি খ ৰথ হুঁচৰিকাৰেৰি খৰি প্ৰথম চট হুঁচৰিকাৰে চি লত আকাৰে লা চিলা ভ ৰদ হুঁচৰিকাৰে ৰি ভৰি বৰগেজ যত আকাৰে জা পথ হুঁচৰিকাৰে পি জাপি দ্বিতীয় চত আকাৰে চা দে তত হুঁচৰিকাৰে তি চাতি তৃতীয় চত আকাৰে চা বট হুঁচৰিকাৰে বি চাবি মত আকাৰে মা মনেনত তৎ হুঁচৰিকাৰে তি মাটি ৰদ আকাৰে ৰাট হুঁচৰিকাৰে তি ৰাতি পট হুঁচৰিকাৰে পি মননৰ থট আকাৰে পিঠা লত আকাৰে লা লত আকাৰে লা মননৰ ঠট হুঁচৰিকাৰে থি লাঠি মদ হুঁচৰিকাৰে মি মননৰ থট আকাৰে থা মিঠা ছেকেণ্ড বেৰ ৰাসটো চোৱা তোমালোকে অ দেণ্টে টৰিকাৰে তিট হুঁচৰিকাৰে থি অথি টি অ মঠ হুঁচৰিকাৰে মি দেণ্টে তৎ আকাৰে তা অমিতা

ক বট হুঁচৰিকাৰে বি ডেণ্টে তত আকাৰে তাক কবি বৰগে যত হুঁচৰিকাৰে জি লত আকাৰে লা পথ হুঁচৰিকাৰে পি জিলাপি প্ৰথম চট হুঁচৰিকাৰে চি ডেণ্টেন আকাৰে না কট হুঁচৰিকাৰে কি চিনাকি মদ হুঁচৰিকাৰে মি দ্বিতীয় চট হুঁচৰিকাৰে চি ৰথ হুঁচৰিকাৰে ৰি মিচিৰি সৎ হুঁচৰিকাৰে খি প্ৰথম চট হুঁচৰিকাৰে চি ৰথ হুঁচৰিকাৰে ৰি খিচিৰি সৎ আকাৰে খা ব দেন্তে নথ হুঁচৰিকাৰে নি খাব নি খত আকাৰে ৰা হৎ হুঁচৰিকাৰে সি খৰাহি মননত তৎ হুঁচৰিকাৰে তি লত হুঁচৰিকাৰে লি কট হুঁচৰিকাৰে কি তিলি কি ভট হুঁচৰিকাৰে ভি তেন্তে নথ হুঁচৰিকাৰে নি দেণ্টে সৎ হুঁচৰিকাৰে সি ভিনিহি এইবাৰ থট পেৰেগ্ৰাফটো চোৱা পথ হচৰিকাৰে পি ৰ তাকাৰে ৰা মঠ হচৰিকাৰ মি মন্ধে ন পিৰামিথ তালিপীয়া সৎ হচকৰে সি লত আকাৰে লা লত হচৰিকাৰে লি পথ হচৰিকাৰে পি শিলা লিপি এইটো শিলা লিপি দেণ্টে নথ হচৰিকাৰে নি উন্তেষ্ট য় নিয় মৎ হচৰিকাৰে মি দেণ্টে ত নিয়মি মৎ হচইকৰে মি প্ৰথম সৎ হচইকৰে চি মিচি আকৌ প্ৰথম চট হুঁচৰিকাৰে চি পথ হচৰিকাৰে পি চিপি মিচি চিপি প্ৰথম চত হুঁচৰিকাৰে চি কথ হচৰিকাৰে কি চিকি মঠ হচৰিকাৰে মি কথ হচৰিকাৰে কি চিকি মিকি লথ হচৰিকাৰে লি খত আকাৰে খা লিখা লথ হচৰিকাৰে লি খত হচৰিকাৰে কি লিখি লিখা লিখি ক মনৰ্থ আকাৰে থা এইটো মনোনাৰ্থ ন এইটো দেণ্টাৰ্থ ক দেণ্টে থৎ আকাৰে থাক কথা ক লত হচৰিকাৰে লি কলি কথা কলি খ লেণ্টে নথ হঁচৰিকাৰে নি খনি ৰথ হুঁচৰিকাৰে ৰি মত হুঁচৰিকাৰে ঝি ম ৰিম ঝিম মৎ হচৰিকাৰে মি প্ৰথম ছট হুঁচৰিকাৰে চি কট হঁচৰিকাৰে কি উদ্দেশ্য ইয়াত আকাৰে য়া মিচি কিয়া বৰগীয়া যট হুঁচৰিকাৰে জি ল জিল মৎ হুঁচৰিকাৰে মি লীল মিল পথ হুঁচৰিকাৰে পি লট হুঁচৰিকাৰে লি পিলি কট হুঁচৰিকাৰে কি অন্তেষ্ট ইয়ত আকাৰে ইয়া পিলি কিয় চ' তোমালোকে এনেকৈখিনি ৰিডিং কৰিবা ধুনীয়াকৈ আৰু এতিয়া নেক্সট পেজটো চোৱা তোমালোকে পেজ নম্বৰ ফৰ্টিন সেইটো মই তোমালোকক ৰিডিং কৰাই দিছোঁ ইজিপ্তৰ পিৰামিদ পৃথিৱী ইজিপ্তৰ পিৰামিদী বিখ্যাত ৰিমঝিমে মিচিকীয়া হাঁহি মাৰিছে মিনি ৰাতি চাকি দিবা ছাটি জাপি আনি থবা আজি এজন অতিথি আহিব অতিথিক চিনাকী কৰি দিবা অতিথিক চাহপিঠা খাবলৈ দিবা চ' তোমালোকে এইখিনি ধুনীয়াকৈ যতীয়াই যিয়াই পঢ়িবা যাতে তোমালোকৰ ক্লিয়াৰ হয় প্ৰনাউনচিয়েচন আৰু আখৰবিলাক আৰু আকাৰীকাৰবিলাক চ' সেইকাৰণে মই আগৰ লেচন নম্বৰ টুত তোমালোকক শিকাই দিছোঁ যেতিয়াই পঢ়াটো চ' তোমালোকে এইটো বস্তু পঢ়িবা চ' তথাপি মই এটা লাইন তোমালোকক শিকাই দিছোঁ আকৌ চুচ ই বৰ্গে যত হঁচৰি গাৰে যি পৈতপ্ত এইটো যে প আৰু দেণ্টে ট এইটো ক'ব লাগিব পৈতপ্ত ৰ ইজিপ্তৰ পিৰামিড পট হুঁচৰি গাৰে পি ৰত আকাৰে ৰা মত হুঁচৰি গাৰে মি মন্ধেনৰ দ পিমিট পৃথিবী এই পট ঋকার পট ঋকারে পি দেশকারে থি ওয়াবট দীর্ঘকাড়ে বি পৃথিবীর বিখ্যাত বট হসই বি খ খাত জকার আকুৎ আকার দে ত বিখ্যাত ইজিপ্তৰ পিৰামিদ পৃথিৱী বিখ্যাত তোমালোকে এনেকৈ য'তেই য'তেই পঢ়িবা যাতে তোমালোকৰ গোটেইখিনি বস্তু ক্লিয়াৰ হয় অ'কে থেংক ইউ